হাই দিস ইজ জয়ন্তৰ অসম হাই দিস ইজ জয়ন্তৰ অসম আপোনালোকে জানে যে লোকেল উৎপাদন দি আসাম জাতিৰ মোৰ দুটা চেনেল আছে আৰু দৈনন্দিন আপোনালোকক যিবিলাক বাৰ্তা দিওঁ যে সেই বাৰ্তাবিলাকৰ মাজলৈ মই লৈ গৈছোঁ অসমখনত যিহেতু আমি বসবাস কৰোঁ আৰু অসমৰ এটা অনবদ্য আপোনালোকৰ মাজলৈ মই লৈ গৈছোঁ আৰু আপোনালোকে দেখিছে দিছ ইজ মষ্ট ইণ্টাৰেষ্টিং মানে এটা বস্তু ক'বলৈ মই আপোনালোকক ওলাইছোঁ এইটো মষ্ট ইণ্টাৰেষ্টিং আটাইতকৈ কিটো বস্তু ক'বলৈ ওলাইছোঁ আপোনালোকে 150 টকাত মাত্ৰ লাভ কৰিব কিবা জানে আপোনালোকে 1-2 কোটি টকাৰ উপহাৰ আপোনালোকে লাভ কৰিব আৰু 150 টকাত আপোনালোকে কেনেকৈ আপোনালোকে এটকা নিদিয়াকৈ যে কেনেকৈ এজন মানুহে যে লাভ কৰে কেনেকৈ যে এটকা ফাইনেন্স নোহোৱাকৈ এটকা আপোনালোকে ইনভেষ্ট নকৰাকৈ যে আপোনালোকে কেনেকৈ লাভ কৰিব যে আপোনালোকে 1-1.5 কোটি টকাৰ পুৰস্কাৰ এটা আৰু অসমত এইটো হৈছে বিগ ছাৰপ্ৰাইজ অসমত এইটো এনেকুৱা এটা বিগ ছাৰপ্ৰাইজ হৈছে আৰু এইটো বিগ ছাৰপ্ৰাইজ আজিলৈকে টুডেত এটা নো ওৱান মেন ইজ কেন ইট মই ক'বলৈ গ'লে অসমত কোনো মানুহে দিব পৰা নাই যে এটকা ইনভেষ্ট নকৰাকৈ যে আপুনি 1 কোটি টকা বা 1.5 কোটি টকাৰ মূল্য আপুনি উপহাৰ লাভ কৰিব পাৰে চ' লেটছ আপোনালোকক ষ্টাৰ্ট কৰিব বিচাৰিছোঁ মই যে আপোনালোকক যে সার্বজনীন শীতলা বাড়ি ডেভেলপমেন্ট এখন এখন লটারি মানে খেল আর এই লটারি খেলর টিকেট এটা মই হঠাৎতে পাই গলো মানে মোর ককাইদেউজনের হাতত মোক মানে মই যিকেইটা বিষয়বস্তু উৎক্ষাপন কৰিছিলোঁ চেম নেক্সট তেনেকুৱা ক'লে লিখি থোৱা আছে কি লিখি থোৱা আছে মানে কি ফাৰ্ষ্ট পুৰস্কাৰ ফৰ্চুনা লিখা আছে ফৰ্চুনাৰখন আপুনি প্ৰথম পুৰস্কাৰ কিন্তু ফৰ্চুনাৰখনৰ এগেইনষ্টত যি মানে এখন বহী বিকিব মই অসমত কাহানিও কিন্তু শুনা নাই মই আজিলৈকে অজস্ৰ লটাৰী খেল দেখিলোঁ অজস্ৰ খেল দেখিলোঁ অসমত নাও ষ্টিল 2024 ইজ দ্য ৰানিং অফ দ্য ইয়াৰ অফ দ্য 2000 মাই ডেট অফ বাৰ্থ 97 টুডে আই এম মাই মানে মোৰ এই মুহূৰ্তলৈকে হৈছে 38 এজ চ' ফ্ৰেণ্ডছ মই এটা ক'ব কথা ক'বলৈ ওলাইছোঁ 38 এজত মই আজিলৈকে এনেকুৱা এখন খেল দেখা নাই আৰু মই এনেকুৱা এখন অসমত মানে লটাৰী খেল দেখা নাই বৰ্তমান বিভিন্ন খেল দেখিছোঁ বিভিন্ন বেলেগ লটাৰী খেল দেখিছোঁ কিন্তু আপোনালোকক লামডিঙত যিখন খেল অনুষ্ঠিত হৈছে আপোনালোকে ৰিমেম্বাৰ কৰিব লামডিঙৰ এখন খেল হৈছে লামডিঙত এখন খেল হৈছে আপোনালোকক মই মোৰ কেমেৰা পাৰ্চনক কৈছোঁ জুম কৰি দেখাবলৈ কৈছোঁ আৰু জুম কৰি খেলখনৰ মই আকৰ্ষণীয় তাৰ মাজত মই সোমাই গুচি যাম এতিয়া আপোনালোকে দেখিছে ফাৰ্ষ্ট প্ৰাইজ ফৰ্চুনাৰ আপোনালোকে আছে ফৰ্চুনাৰ আছে আৰু ফৰ্চুনাৰখনৰ মানে যিজন বিক্ৰেতাই আপোনাৰ মানে ফৰ্চুনাৰ বহীখনৰ প্ৰাইজটো লাভ কৰিব তেওঁ পাব কি পাব মানে যিজন বিক্ৰেতাৰ বহীত ফৰ্চুনাৰখন ফুটিব তেওঁ পাব মানে ফাৰ্ষ্ট এজেণ্ট প্ৰাইজ টাটা পাঞ্চ আপোনালোকে দেখিছে নে মই কোৱা কথা নহয় মই দিছ ইজ জয়ন্ত অসম মই কোৱা কথা নহয় মই এই লটাৰী বহীটোৰ টিকেটৰ কথাহে কৈছোঁ এই টিকেটটোত যিখিনি উল্লেখনীয় কথা আছে মই সেই টিকেটৰ উল্লেখনীয় কথাটো কৈছোঁ চ' মানে কি ফৰ্চুনাৰখনৰ এগেইনষ্টত যিখন বহী বিক্ৰেতাই যিখন বহী বিকিব মানে মই ধৰক বহী এখন বিকিলোঁ আপুনি টিকেট ল'লে সেই টিকেট লওঁতাজনৰ যদি ফৰ্চুনাৰখন ফুটে নহয় আৰু মই বহী বিক্ৰেতাজনে পাম কি পাম টাটা পাঞ্চ পাম নেক্সট আহিলে টুইন প্ৰাইজ আহিলে টুইন প্ৰাইজৰ আহিলে কি জে চি বি আহিলে জে চি বিৰ এগেইনষ্টত আপোনালোকক কি দিছে গম পায়নে টুইন এজেণ্ট প্ৰাইজ ৰেনল্ট কুইট দিছে চ' আপোনালোকে ভাবক এটা থাৰ্ড প্ৰাইজ মই কেইটামান বিষয়বস্তু কৈছোঁ থাৰ্ড প্ৰাইজ টাটা ডাম্পাৰ আছে টাটা ডাম্পাৰখন যদি আপোনালোকে পায় ধৰক মোক ফুটিলে টাটা ডাম্পাৰখন মোৰ সংখ্যাটোত কিন্তু মোৰ বহী বিক্ৰেতাজনে লাভ কৰিব কি লাভ কৰিব আপোনালোকে গম পায়নে এজেণ্ট প্ৰাইজ এজেণ্ট মানে কি আমি বিক্ৰেতা এজেণ্টক কৰাই কৈ যায় বিক্ৰেতা আৰু বিক্ৰেতাজনৰ লাভ হ'ব কি গম পায়নে এল্টো কেট 10 চ' ফ্ৰেণ্ডছ মই এটা কথা আপোনালোকৰ মাজলৈ লৈ আহিছোঁ কৈতো শেষ কৰিব নোৱাৰিম এই টিকেটটো মই আপোনালোকক দেখাব বিচাৰিছোঁ লামডিঙৰ এখন খেল অনুষ্ঠিত হৈছে লামডিঙত অনুষ্ঠিত হৈছে ডনেশ্যন কাপোন বাই 150 হৈছে এটা টিকেটৰ মূল্য হৈছে 150 হৈছে ড্ৰ ডেট হৈছে 19 মাৰ্চ হৈছে 2024 চন হৈছে 2024 চনৰ 19 মাৰ্চ তাৰিখে খেলখন অনুষ্ঠিত হ'ব আৰু ভেনু হৈছে শীতলাবাৰী কি শীতলাবাৰী কি লিখিলে এইটো
চিতলা বাড়ির প্রাইভেসিস লামডিং লিখেছে, টাইম দেখিছে 3 বজাত হয়েছে, অনওয়ার্ডস লিখিছে 3 বজাত এই খেলখন অনুষ্ঠিত হব। সো প্রেসিডেন্ট সেক্রেটারি এইবো বাদ দিয়ক, বাইক অজস্র দেখাইছে আর বাইকখনের বাইকবিলাক দেখাইছে। মই ক্যামেরাম্যানক জুম করব কৈছো, বাইকর এগেইনস্টত এটা কই এলসিডি দিছে, তেনেকে মানে যেবিলাক এজেন্টর এগেইনস্টত এটা কই এলসিডি দিছে, এইবিলাক এলসিডি দিছে, এইবিলাক বাইক দেখাইছে আপনাদের, রয়্যাল এনফিল্ড আছে, কিবা কিবি আছে, টিভিএস আছে, জুপিটার আছে, সবর এগেইনস্টত ইয়াত আর নিয়মাবলী আছে। নিয়মাবলীখিনি মই কিন্তু জুম করবলে কৈছো ক্যামেরাম্যানক, এই জুম করে দিয়া, প্রেসিডেন্ট সেক্রেটারি জুম করে দিয়া। সো ফ্রেন্ডস, বাই বাই, দিস ইজ জয়ন্ত অসম, আপনাদের মাজনে এনেকা বহুত ভাল খবর লাই থাকিম, নেপথ্যর কিছু উল্লেখযোগ্য খবর থাকে, হয়তো নসিবখন ভগবানে সদায় এটা কথা কয়, হাতর লাকির কয়ে, হাতর রেখাত যি আছে আর নসিবর রেখাত যি আছে কোনো কাহিব নয়, আপনার ভাগ্যর উপহার খেলখন লই আইছে লামডিঙে। এই টিকেটটো মই পাই গেলো লামডিঙে, যে টিকেট বিকিছে আর লামডিঙের যখন খেল পাতিছে, সচাকই হোক মই উইশ কৰিছো, মই আশাবাদী হয়েছো লামডিঙের খেলখন মানে ভাল হোক আর সুনিশ্চিত হোক, এটা ভাল মানে সুন্দর পদক্ষেপ লৈছে, কারণ কেলে আমি বহুত কথা আছে কবলে আর কথাব কয়ে একো নয়। সো ফ্রেন্ডস, কোনোবাই যদি এটকা নিদিয়াকে কিবা এটা পুরস্কার পায়, কোনোবাই যদি এখন বহি নিদিয়াকৈ যদি 10 লাখ টকার একটা মূল্য উপহার পায়, তাতকৈ আমাক আনন্দ একো নালাগে। গতিকে কথা কবলে বহুত থাকে আর কথা কয়েও শেষ নহয়, আপনাদের মাজরপা বিদায় লৈছো, আপনাদের চাই থাকবে দ্য লোকেল উৎপাত, মোৰ এটা ফেসবুক পেজ আছে, আপনাদের ফেসবুকত যদি সার্চ করে দি লোকেল উৎপাত বলে একটা মোৰ পেজ পাব, আর যদি ইউটিউবত গিয়ে চাই গিয়ে দি আসাম জানি মোৰ একটা চ্যানেল আছে, আপনাদের সহায় হাতখনে হয়েছে মোৰ জীবনযাত্রা আর আপনাদের কেন বিভিন্ন নেপথ্যত যা হয় মানে তাকে লই আহিম আপনাদের মাজলে। বাই বাই, দিস ইজ জয়ন্ত অসম, আপনাদের মাজের বিদায় লৈছো, বাই বাই, দিস ইজ ফ্রেন্ডস, গুড নাইট, বাই।